नमस्कार न्यूज 18 महापंचायत बहिसे निर्वाचन केन्द्रिक ए अनुष्ठानलै मय नवजित भगवती आपनलोकक स्वागतम जनाइसो निर्वाचन प्रथम पर्याय द्वितीय पर्याय गई तृतीय पर्याय उपनीत हैछे तृतीय पर्याय निर्वाचनी प्रचार तुंग उठिसे प्रत्येक राजनैतिक दले निजर निजर प्रार्थीक जिकाबले जत्परनस्थि चेष्टा करिछे ভোটারক আকর্ষণ করবলে চেষ্টা করেছে কি কি তেওলোকে নির্বাচনী ইস্তাহারত প্রতিশ্রুতি দিছে তার উপরেও কিছু কথা কই নির্বাচনী আবহাওয়া গরম করে তুলছে এই সকল কথা আলোচনা করবলে আমার মজত কেইবাটাও রাজনৈতিক দলের প্রতিনিধি আছে তার লগতে আছে তেওলোকৰ সমর্থক আর নিরপেক্ষ নিরপেক্ষ যদিও নহয় পক্ষ থাকিব তৎসত্ত্বে আমি নিরপেক্ষ বলে কইছো কিছু দল সংগঠনের প্রতিনিধি আছে আর আছে কিছু সংখ্যক ছাত্র ছাত্রী এই সকলকে লৈ আমি আগবাড়িছো এই মহাপঞ্চায়তলৈ এই নির্বাচন কেন্দ্রিক অনুষ্ঠানত আজি আমার মাজত আছে বিজেপির পৰা জয়ন্ত গোস্বামী কংগ্রেসের পৰা আছে বিদিখা নায়ক আম আদমি পার্টির পৰা আছে অনুরূপা ডেকাৰুজা অসম গণ পৰিষদৰ পৰা আছে ত্রিনয়ন বৰুৱা আৰু ৰাইজৰ দলৰ পৰা আছে অংকুমান বৰদলৈ নির্বাচন গতি লাভ করেছে নির্বাচনী প্রচারে গতি লাভ করেছে প্রতিটি রাজনৈতিক দলে ভোটারক মন আকর্ষণ করবলে যৎপরনাস্তি যেনেকে পারে তেনেকে নিজের ভোট আর আহরণের বাবে চেষ্টা অব্যাহত রাখিছে আমি প্রথমে যাব খুঁজছো জয়ন্ত গোস্বামী ডাঙরিয়ার ওচরলৈ যে কি নির্বাচন হয়েছে অর্থাৎ নির্বাচনত দেখা পোৱা গৈছে যে যিখিনি প্রতিশ্রুতি দিয়া হয়েছে যে জাতি সমস্যা আছিল সেই জাতি সমস্যা তল পৰিছে আৰু কিছু বক্তব্য বেছি আগবাড়িছে কি কব চাওক ভাৰতীয় জনতা পাৰ্টিৰ কেন্দ্ৰ আৰু ৰাজ্যৰ দুয়োখন চৰকাৰে যোৱা সময়ছোৱাত যি উন্নয়নৰ বন্যা জনসাধাৰণক এক শক্তিশালী ৰূপত অন্তৰগাঁথনি উন্নয়নৰ জৰিয়তে সামগ্ৰিকভাৱে ভাৰতবৰ্ষক বিশ্বৰ শ্ৰেষ্ঠ ৰাষ্ট্ৰ হিচাপে প্ৰতিষ্ঠা কৰিবৰ কাৰণে যোৱা সময়ছোৱাত নরেন্দ্র মোদী ডাঙরিয়ার নেতৃত্বত কেন্দ্রীয় সরকার আরে যে আহপুরুষার্থ করলে সেই যে কাম কাজ সমূহ এই কাম কাজ সমূহের আকলনত এইবার নির্বাচনত ভারতীয় জনতা পার্টি অবতীর্ণ হয়েছে আর ভারতীয় জনতা পার্টি ইতিমধ্যে এটা কথা জনসাধারণের হৃদয়ত আছে আর জনসাধারণে ইতিমধ্যে ভারতীয় জনতা পার্টিক পরবর্তী তৃতীয়বারের কারণে নরেন্দ্র মোদী ডাঙরিয়াক সরকার নরেন্দ্র মোদী ডাঙরিয়ার নেতৃত্বত ভারতীয় জনতা পার্টির সরকার প্রতিষ্ঠা করব কারণে সংকল্পবদ্ধ হয়েছে পার এই 400 পারর যে লক্ষ্যরে ভারতীয় জনতা পার্টিয়ে কাম নির্বাচন লৈ গৈছে জনসাধারণেও ইতিমধ্যে ভারতীয় জনতা পার্টির সরকারখনক তৃতীয়বারের কারণে কেন্দ্রীয় শাসনত বহুবার কারণে দৃঢ় সংকল্প লৈছে আর সেই সংকল্পতে দেখা পোৱা গৈছে যে বিরোধী এফালে বিরোধীর নিষ্ক্রিয়তা আর আনফালে কেবল মোদী কেবল মোদী কেন্দ্রিক নির্বাচন হয়ে যাব নে কিবা নির্বাচনে অসমর যে সমস্যা সমস্যার কথা আপনাদের চাও অসমর কথা পত্রবিলাক যদি চোৱা যায় ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়ার নেতৃত্ব যোৱা 21 চনৰ পৰা আজিলৈকে যি ধৰণে অসমৰ সকলো ধৰণৰ সমস্যা সমাধান কৰিব কাৰণে চিৰকালৰ কাৰণে সমাধান কৰিব কাৰণে যি চেষ্টা কৰিছে আপুনি যদি চাই যে উত্তৰ পূৰ্বাঞ্চলৰ যে সীমা সমস্যা তাক সৰ্বকালৰ কাৰণে সমাধান কৰিব কাৰণে চেষ্টা কৰিছে একেটা সময়তে আপুনি যদি চাই তেতিয়াহ'লে ব্ৰহ্মপুত্ৰৰ ওপৰত দলং নিৰ্মাণৰ জৰিয়তে 5খনকৈ নতুন দলং নিৰ্মাণৰ জৰিয়তে সামগ্ৰিকভাৱে যি যাতায়াতৰ ব্যৱস্থা তাক সুগম কৰিবলৈ চেষ্টা কৰিছে একে সময়তে আপুনি যদি চাই তেতিয়াহ'লে দেখা পাব যে আমাৰ যি জাতি জনগোষ্ঠী সকলোকে লৈ সমগ্ৰ অসমৰ যি উন্নয়নৰ কাৰণে যি কাম কাজ কৰিছে এই কথা বতৰাবিলাকে আগন্তুক দিনত নিশ্চিতভাৱে ভাৰতীয় জনতা পাৰ্টিৰ কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰখনক অসমৰ জনসাধাৰণে নিশ্চিতভাৱে সমৰ্থন জনাব কংগ্ৰেছ আমি বিদিখানে গৰচলৈ আহিছোঁ যে আপোনালোকে এই ক্ষেত্ৰত কি ক'ব যে যিটো ইছ্যুলৈ ভোটাৰ ৰাইজৰ ওচৰত আপোনালোকে আগবাঢ়ি গৈছে ইছ্যু সন্দৰ্ভত কি চাওক বৰ্তমান যিটো ধৰণৰ এটা পৰিৱেশ চলি আছে আৰু ভাৰতবৰ্ষ যি ধৰণে আমি বিৰোধী ঐক্য মানে অসমত একলগ হৈছোঁ ভাৰতত ইণ্ডিয়া এলায়েন্স গঠন হৈছে এয়া কোনো ব্যক্তিগত বা দলৰ পাৰ্চনেল একো এজেণ্ডা নাই ইয়াত এইটো হৈছে এটা সমূহীয়া স্বাৰ্থ বিজেপি তাৰ পৰা বেলেগ বা কোনোবা এটা দুটা না মই ইছ্যুৰ কথাই কৈ আছোঁ তো এতিয়া যেতিয়া এই ইছ্যুটো উলিয়াবলৈ যাব প্ৰথম ইছ্যুটো আমাৰ আৰম্ভ হ'ব গণতন্ত্ৰ ৰক্ষা কৰা সংবিধান ৰক্ষা কৰা এইবোৰ হ'ব আমাৰ প্ৰথম ইছ্যু তাৰপিছত আহিব আমাৰ কাখনক লৈ পেলাই কাখনক লৈ এতিয়া যোৱা কালি কিৰণ ৰিজিজু ডাঙৰীয়াই কৈছে যে চাকমা আৰু হাজং সম্প্ৰদায়ৰ মানুহখিনি আহি পেলাই অসমত
বসতি দিয়া হব গতিকে সেই কথাটোৰ চেলেঞ্জ এতিয়ালৈকে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ল'ব পৰা নাই যি কা আন্দোলনত আমি অলৰেডি পাঁচজন শ্বহীদ হেৰুৱালোঁ তাৰপিছত আহিব মূল্যবৃদ্ধিৰ সমস্যা তাৰপিছত আহিব সীমা সমস্যা এন আৰ চিৰ সুফল ৰূপায়ণৰ এটা ইছ্যু আহিব তাৰপিছত এন আৰ চিৰ কথা আহিব ডেফিনেটলি আহিব তাৰপিছত আপোনাৰ অসম একৰ্ডখনৰ কথা আহিব মূল্যবৃদ্ধিৰ কথা আহিব যি দুৰ্নীতি ভ্ৰষ্টাচাৰ হৈ আছে ৰণুজ পেগু ডাঙৰীয়াই এটা ৰিচেণ্টলি মন্তব্য দিলে যে আমি দেশখনক চলাবৰ কাৰণেহে সুৰাৰ দোকান বেছিকৈ এতিয়া দি আছোঁ গতিকে এনেকুৱা ধৰণৰ মন্তব্যবিলাকে আমাৰ এতিয়া চাওক 64% আমাৰ ইয়াং ভোটাৰ্ছ আছে ইয়াং ভোটাৰ্ছক কোনবিলাক কথাই আকৰ্ষিত কৰে আমাক ডেভেলপমেণ্ট লাগে আমাক এমপ্লয়মেণ্ট লাগে এই বস্তুবোৰ দেশত কি হৈ আছে এটা গণতন্ত্ৰৰ লগত কেনেকৈ এটা তেওঁলোকে এটা একনায়কত্ববাদ চলাবলৈ গৈছে এই কথাবিলাক আহিব আৰু এই কথাবিলাক যুৱচামে দেখি আছে আৰু আমি দেশখন ৰক্ষাৰ স্বাৰ্থত অন্ততঃ ৰাজনৈতিক দল হিচাপেও নহয় সকলো একেলগে বদ্ধপৰিকৰ কেছ কৰিছে মোদী অৰ্থাৎ তেওঁলোকে মোদীক আগবঢ়াই লৈ তেওঁলোকে গৈছে আৰু আমি কংগ্ৰেছৰ পৰা আহিছোঁ যেতিয়া কৈছোঁ তেখেতসকলে কৈছে গণতন্ত্ৰ ৰক্ষা বা মোদী বিৰোধ অৰ্থাৎ মোদী কেন্দ্ৰিক ৰাজনীতি চৰকাৰী যি পক্ষ আছে তাত সাহসীয় পক্ষ আৰু যি বিৰোধী পক্ষ আছে আৰু আমি আম আদমি পাৰ্টীৰ ওচৰলৈ গৈছোঁ যে আপোনালোকে কি ক'ব কেৱল মোদীলৈ যি বিজেপিয়ে গৈছে মোদীক আগবঢ়াই আনিছে কংগ্ৰেছে মোদী বিৰোধত আগবাঢ়িছে বাকীছো আছে নিশ্চিতভাৱে কিন্তু প্ৰথম যিকেইটা কথা কৈছে কিন্তু হয় মোদীৰ সমৰ্থন কৈছে বিজেপিয়ে আৰু কংগ্ৰেছে কৈছে মোদী বিৰোধ আপোনালোকে আমি কোনো ব্যক্তি বিশেষে আমাৰ কোনো ধৰণৰ তেনেকুৱা এজেণ্ডা নাই কিয়নো আমি ভাৰতৰ সংবিধান ৰক্ষাৰ এখন যুঁজ বুলি আমি কৈছোঁ আৰু ভাৰতৰ গণতন্ত্ৰ ৰক্ষাৰ যুঁজ যিদৰে আমাৰ কংগ্ৰেছৰ প্ৰবক্তাগৰাকীয়ে ক'লে ইয়াতে কেইটামান কথা আছে তাৰমানে ইয়াত এনেকুৱা ধৰণৰ কথা যে মোদীৰ পিছত কোন হ'ব তেওঁলোকে নিজেও নাজানে কিন্তু আমি জানো যে কি হ'ব ভাৰতৰ ৰাইজৰ স্বাৰ্থত ভাৰতৰ ৰাইজৰ স্বাৰ্থত এইবাৰ আম আদমী পাৰ্টীয়ে 22গৰাকীকৈ আমাৰ যি লোকসভাৰ প্ৰাৰ্থী আমি প্ৰক্ষেপ কৰিছোঁ সমগ্ৰ ভাৰতবৰ্ষত তাৰ ভিতৰত অসমৰ যদি কথা ক'বলৈ যাওঁ 2গৰাকী প্ৰাৰ্থী আমি প্ৰক্ষেপ কৰিছোঁ এগৰাকী ডিব্ৰুগড়ত এগৰাকী শোণিতপুৰত আৰু আমাৰ উদ্দেশ্য হৈছে যে আমি গণতন্ত্ৰক ৰক্ষা কৰি নাগৰিকৰ উন্নয়নৰ স্বাৰ্থত কি কি কাম আমি কৰিবলৈ যাম যি ধৰণে আজি নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যি প্ৰতিশ্ৰুতি দিছিলে 14 চনৰ পৰা আজিলৈকে আজি 10টা বছৰত তেওঁলোকে কি কৰি দেখুৱাব পাৰিছে অসমৰ কথা কৈছোঁ মই ভাৰতবৰ্ষৰ কথা ক'বলৈ যোৱা নাই অসমত যিসমূহ প্ৰতিশ্ৰুতি তেওঁলোকে দিছিলে নিবনুৱা সমস্যাৰ পৰা আৰম্ভ কৰি অসম চুক্তিৰ পৰা সীমা সমস্যাৰ পৰা বানপানী সমস্যাৰ পৰা এই সকলোবোৰ সমস্যা তেওঁলোকে সমাধান কৰাত ব্যৰ্থ হৈছে তেওঁলোকে দুটা কামে অকণমান দুটা তিনিটামান কাম কৰিছে তাৰ ভিতৰত এটা কাম কৰিছে তেওঁলোকে ৰাস্তা ঘাটসমূহ নিৰ্মাণ কৰিছে আৰু এইটো মানুহৰ মৌলিক অধিকাৰ ৰাস্তা ঘাট বনাই দিবই লাগিব এইটো চৰকাৰৰ দায়িত্ব যি চৰকাৰে নাহক স্বীকাৰ কৰি লৈছে যে বিজেপি চৰকাৰে ৰাস্তা ঘাট নিৰ্মাণ কৰিছে আমি এনেকুৱা ভাল কাম কৰিলে ভাল কাম কৰা বুলি কওঁ ৰাস্তা ঘাট নিৰ্মাণ কৰিছে কিন্তু দেই হাত চাপৰি বজাইছে বাৰু তেওঁলোকে বজাবলৈ দিছোঁ কিন্তু কথাটো হ'ল কি আজি কেইদিনমান আগতে যিটো আমাৰ আপাৰ আসামত নিৰ্বাচন হৈ গ'ল তেতিয়া কি হৈছিলে খুমটাই সমষ্টিত বাট পথৰ অৱস্থাৰ কাৰণে প্ৰায় 1000 লোকে নিৰ্বাচন বৰ্জন কৰিছে সেইটোতো হাততালি মাৰক তেওঁলোকে সেইটোতো হাত চাপৰি মাৰক তেওঁলোকে আধা কথা আধা শুনা কথাত হাত চাপৰি বজোৱা দল দেই আধা কথা শুনে তেওঁলোকে গতিকে খুমটাই সমষ্টিৰ ৰাইজে কিয় নিৰ্বাচন বৰ্জন কৰিলে আজি শোণিতপুৰৰ 600 মান ৰাইজে শোণিতপুৰৰ জামুগুৰিহাটৰ ভিতৰুৱা অঞ্চলৰ ৰাস্তা ঘাট ভাল নোহোৱাৰ কাৰণে কিয় নিৰ্বাচন বৰ্জন কৰিলে সেই কথা ক'ব লাগে ধেমাজি কিয় বৰ্জন কৰিলে সেই কথা ক'ব লাগে তেওঁলোকে আজি যদি তেওঁলোকে উন্নয়নৰ কথা কৈছে তেনেহ'লে উন্নয়ন ক'ত থাকে আজি শিক্ষা স্বাস্থ্য বিজুলী পানী সমগ্ৰ দিশতে এই চৰকাৰখন ব্যস্ত হৈছে প্ৰশ্নটো হ'ল যে বিজেপিৰ কথাটো কৈছে যে বিজেপিয়ে বিজেপিয়ে মোদীৰ পিছত কোন হ'ব নাজানে আম আদমি পাৰ্টীয়ে জানে যে কেজৰিৱালৰ পিছত কোন হ'ব কেজৰিৱালৰ পিছত আমাৰ নিশ্চয় নেতা আছে সেই পৰ্যায়ৰ ৰাষ্ট্ৰীয় নেতা আমাৰ আছে থকাৰ কাৰণে আমি ক'ব পাৰিছোঁ আমাৰ ৰাষ্ট্ৰীয় নেতা আছে আমাৰ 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 মনীষ সিসোদিয়া আছে উপ মুখ্যমন্ত্ৰী ইতিমধ্যে আমাৰ আছে মনীষ সিসোদিয়া ডাঙৰীয়া হয় আপুনি ক'ব পিছত ডাঙৰীয়া আপুনি আপুনি ক'ব আমাৰো আছে মনীষ সিসোদিয়া দিল্লী মুখ্যমন্ত্ৰী হ'ব পৰা যোগ্য ব্যক্তি আমাৰো আছে আপোনালোকে কথা ক'বলৈ দিন আপোনালোকে কথাখিনি আধা কৈ পেলাই কিয় মাত দিয়ে আধা কৰোঁতে আপোনালোকে কেলৈ মাত দিয়ে আপোনালোকক আপোনালোকৰ প্ৰবক্তাই কওঁতে মই মাত দিছিলোঁ নেকি আপোনালোকৰ অকণমান ভদ্ৰ হৈ থাকক অকণমান ভদ্ৰ হওক অকণমান ভদ্ৰ হওক ভদ্ৰ হওক ভদ্ৰ ভদ্ৰতাৰে কথা কওক অৰবিন্দ কেজৰিৱালক আপোনালোকে চলাহী আপোনালোকে জেলত ভৰাই থৈ দিছে মানীষ সিসোদিয়াক থৈ দিছে মুখপাত্ৰ ডাঙৰীয়াই কৈছে
अरविंद केजरीवाल क्या कह इडी सी बी आई आम आदमी पार्टी 24 आवर्स कारण दी दियो 70% बीजेपी नेता जेल भर 0.4% है तो आप देखिए जिस चीज़ का अगर मैं हज़ार में बोलूँ हज़ार में बस 9 लोग निकल के आएंगे फिर आपके जितने भी फिर बाकी निकले तो फिर उन लोगों को तो निर्दोष पकड़ा जाएगा
तो इतना अगर खराब इन लोगों का ट्रैक रिकॉर्ड, तो फिर हम लोग तो यही रिकमेंड करेंगे कि इनको बंद कर दिया जाए, क्योंकि बाद में इनको एज अ टूल यूज़ किया जाता है। और दूसरी बात, मैं अगर आप लोगों के सामने एक और चीज़ रखूँ, जो भी ओपोजिशन के कल, फॉर बेस्ट एग्जाम्पल है आपका शरद, क्या नाम है, अजीत पवार, अजीत पवार के क्या नाम है, महाराष्ट्र में जाके नरेंद्र मोदी जी बोले कि 75,000 करोड़ का घोटाला हो गया, हम लोग ये अगले दिन पार्टी ज्वाइन किया, साफ हो गया। तो ये जो वॉशिंग मशीन है, ये चीज़ ही हम लोग बात करने की कोशिश कर रहे हैं। ये मैं कोई किसी चीज़ से नहीं बोल रहा, नरेंद्र मोदी अपने मुँह से बोल रहे हैं, फिर बोल रहे कि क्या नाम है 75,000 करोड़ के अगले दिन गायब हो गए। फिर उसके बाद ये क्या नाम है, महाराष्ट्र में जिन जिनको गाली देते थे, अगले बार फिर एमएलए बना दिए, एमएलए बनाते खुद के साथ सरकार बना दी, আচ্ছা গোটেই কথাটো হৈছে এইটো, যে যিটো কথা আমি এটা কথা এটা দেখা পাইছোঁ, যে ভাৰতীয় জনতা পাৰ্টীয়ে যোৱা সময়ছোৱাত নিশ্চিতভাৱে যোৱা 10 বছৰ কাৰ্যকালত আপুনি এটাও কোনো এই ধৰণৰ কেলেংকাৰী দেখুৱাব নোৱাৰিব, দেখুৱাব নোৱাৰিব। এতিয়া মই কৈ আছোঁ, শুনক, ভাৰতীয় জনতা পাৰ্টী, মই স্পষ্টভাৱে কৈ আছোঁ, শুনক, এতিয়া কথাটো হৈছে, আৰু ইডিৰ কথা যিটো কথা কৈছে, কেজৰিৱাল ডাঙৰীয়াৰ যিটো গ্ৰেপ্তাৰ, নিশ্চিতভাৱে ইনভেষ্টিগেচিং এজেঞ্চিয়ে এজেঞ্চিলৈ যেতিয়ালৈকে যেতিয়া এল জিৰ পৰা যেতিয়া ইনভেষ্টিগেটিং এজেঞ্চিলৈ বিষয়টো আহিলে সুৰা কেলেংকাৰী সন্দৰ্ভত, ইনভেষ্টিগেটিং এজেঞ্চি শুনক, ইনভেষ্টিগেটিং এজেঞ্চি শুনক, হাইকোর্টলৈকে গল, হাইকোর্টত যোৱাৰ পিছত হাইকোর্টে তেওঁ গ্ৰেপ্তাৰ কৰিলে, পৰৱৰ্তী সময়ত আদালতলৈ আহিলে, আদালতলৈ অহাৰ পিছত ভাৰতীয় জনতা পাৰ্টি বহ্নিমান ব্ৰহ্মপুত্ৰ, ব্ৰহ্মপুত্ৰ যেনেকৈ সকলোৱে স্নান কৰাৰ অধিকাৰ আছে, বহ্নিমান শুনি লওক, ভাৰতীয় জনতা পাৰ্টি হৈছে, শুনি লওক নাই, আৰে শুনি লওক, শুনি লওক, শুনা ধৈৰ্য ৰাখক, ভাৰতীয় জনতা পাৰ্টি, ভাৰতীয় জনতা পাৰ্টি বহ্নিমান ব্ৰহ্মপুত্ৰ, প্ৰত্যেকজনৰে প্ৰত্যেকজনে স্নান কৰাৰ অধিকাৰ আছে, আৰু যিসকল সকলোৱে স্নান কৰাৰ অধিকাৰ আছে, এতিয়া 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 ৱাশ্বিং পাউডাৰ একচেপ্ট কৰি লওক কথাটো, যে এতিয়া এতিয়া কথা হৈছে, যিটো কথা ক'লে যে ইডিৰ পাৰ্চেণ্টেজ 85% ইডিৰ কনভিকচন ৰেট, আই এম চেলেঞ্জিং অন ৰেকৰ্ড, অন ৰেকৰ্ড কৈছোঁ, অন ৰেকৰ্ড 85% ইডিৰ কনভিকচন ৰেট, এতিয়া এতিয়া কথাটো হৈছে, আমাৰ মাজত কংগ্ৰেছৰ মুখপাত্ৰ আছে, বিধি খানেকে ক'ব খুজিছে এই ক্ষেত্ৰত, আমি বিধি খানেকৰ ওচৰলৈ আহিছোঁ, আমি বিধি খানেকৰ ওচৰলৈ আহিছোঁ, চাওক, মই কৈ দিছোঁ, অৰবিন্দ কেজৰিৱাল জী যিটো কথা কৈ আছে, এজন অৰবিন্দ ফাৰ্মাৰ মালিক আছিলে শৰত ৰেড্ডি, ৰেড্ডিক যেতিয়া ধৰিলে, ধৰাৰ পিছত তেওঁক জেলত দিয়া হ'ল, আৰু 5 দিন পিছত আহি পেলাই ইলেক্ট্ৰেল বণ্ডত তেওঁ পইচা মানে দি দিলে, 50 কৰোৰ টকা 25 দি দিলে, দিয়াৰ পিছত অৰবিন্দ ফাৰ্মাৰ মালিক জেলৰ পৰা ওলাই গ'ল, जो इलेक्टोरल बॉन्ड के नाम इलेक्शन कमीशन को जो दिया गया, इलेक्शन ৰেকৰ্ড মে দিলো,
শুনা কথাটো শুনি লও আজি লোকে আপোনালোকে যিবিলাক কথাটো কৈ আছে আপোনালোকে কৈ আছে যে কনস্টিটিউশন ইজ ফ্যাক্ট ইডি ইডিটো ইডি ইডি ইউজ কৰি আছে আপোনালোকে এবিলাক কথাটো কৈ আছে তো এই কথাটো হ'ল আজি কি কেজৰিৱালে অকল প্ৰথম চিফ মিনিষ্টাৰ নেকি যোনে এৰেষ্ট হ'ল তাৰ আগত চিফ মিনিষ্টাৰ হোৱা নাই নেকি ৰাহুল গান্ধী সোনিয়া গান্ধী ইন 2013 দিয়াৰ ইন হেডলি কেছত কনভিক্টেড হৈছিলে বেইলট আছিলে তাতে কোন গভৰ্ণমেণ্ট আছিলে কংগ্ৰেছ গভৰ্ণমেণ্ট আছিলে তাতে শুনা কথাটো শুনি লওক আগত কথাটো শুনি লওক তাৰ আগত কৰ্ণালী এৰেষ্ট হ'ল তাৰ আগত কৰ্ণালী এৰেষ্ট হৈছিল তাৰ আগত মায়াৱতী এৰেষ্ট হ'ল লালু প্ৰসাদ এৰেষ্ট হ'ল কোনটো গভৰ্ণমেণ্ট আছিলে আপোনালোকে সদায় সদায় আহি কেনে ইডি এইটো গভৰ্ণমেণ্টে ইউজ কৰিছে ইডি সেইটো গভৰ্ণমেণ্টে ইউজ কৰিছে ইডি কনভিকশ্যন ৱাজ দেয়াৰ টিল 2000 যেতিয়ালৈকে দেশ স্বাধীন হ'ল তাৰ পৰা কিমান মানুহ এৰেষ্ট হৈ গৈছে কিমান পলিটিকেল লিডাৰ এৰেষ্ট হ'ল চিফ মিনিষ্টাৰ মুখ্যমন্ত্রী এজন অকল এজন এরেস্ট হওয়া নাই এজনক গ্রেপ্তার করা নাই করুণানিধিক গ্রেপ্তার করেছিল সসরাই লৈ গৈছিল যেতিয়া করুণানিধি বয়স্ক প্রধানমন্ত্রী মুখ্যমন্ত্রী এজন আছিল জয়ললিতা সসরাই লৈ গৈছিল ঠিক তেনেধরণে জয়ললিতাকে এরেস্ট করেছিল লালু প্রসাদ যাদবকে এরেস্ট করেছিল পুরনি বহু ইতিহাস আছে মুখ্যমন্ত্রী মুখ্যমন্ত্রী এজনের পিছনে এজনক এরেস্ট করে কথা কৈছে ঠিক আছে আপুনি ইডি কথা কৈছে আপুনি এটা উত্তৰ দিওক আপুনি সর্বোচ্চ ন্যায়ালয়ত বিচাৰ কৰে নে নকৰে আপুনি আপুনি ধুনীয়াকৈ কৈছে কথাখিনি মই আপোনাক এটা প্ৰশ্ন কৈছোঁ আপুনি সর্বোচ্চ ন্যায়ালয়ত বিচাৰ কৰে নে নকৰে তে ন্যায়ালয়ে কি কাৰণে অৰবিন্দ কেজৰিৱালৰ জামিনখন খাৰিজ কৰিলে এক ছেকেণ্ড আপুনি ৰখক মই তেওঁক প্ৰশ্ন কৈ আছোঁ আপোনাক কোৱা নাই কি কাৰণে ন্যায়ালয়ে অৰবিন্দ কেজৰিৱালৰ আবেদনখন খাৰিজ কৰিলে এবাৰ নহয় এক ছেকেণ্ড বাইদেউ আপোনাক সোধা নাই মই কব দিও মই আপুনি কওঁতে মই কোনো কোনো কওঁতে দাদা দাদা ৰ'ব নহয় নহয় আপোনালোকে চবেই কেনেকৈ 1975 চনত যেতিয়া ইমাৰজেঞ্চি ইন্দিৰা গান্ধীয়ে আনিছিলে সেইটো গণতন্ত্ৰ খৰ্ব হোৱা নাছিল নেকি সেইটো গণতন্ত্ৰ খৰ্ব হোৱা নাছিল নেকি যেতিয়া অসমত যেতিয়া কংগ্ৰেছৰ শাসনকালত ইয়াত যেতিয়া ভাতৃঘাতী সংঘৰ্ষ হৈছিলে তেতিয়া গণতন্ত্ৰ খাৰিজ হোৱা নাছিল নেকি অসমত অসমত আপ ৰুকো ৰুকো আপ মেৰা বাত শুনল আজি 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 আম আদমি পাৰ্টিৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া আজি আজি আম আদমি পাৰ্টিৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া সৰু কেছত ফচা নাই কিন্তু ইটছ এ লিকাৰ স্কেম এইটো এটা এক্সাইজ স্কেম আৰু যোনটো উত্তৰ দিব পৰা নাই আজি অসমত আম আদমি পাৰ্টিয়ে আজি অসমত আম আদমি পাৰ্টিয়ে দুখনকৈ চিট খেলিছে দুখনকৈ চিট খেলিছে দুখন চিটত তেওঁলোক থাৰ্ড পজিশ্যন সেইটোৱে
কংগ্রেসে আজি কি বেয়া পাইছে আজি ইন্ডিয়ার ইন্টারনেশনেল শুনক শুনি লোক বাইদ আজি ইন্টারনেশনেল আরে মই ৰব ঠিক আছে রিজাল্টটা চাম রিজাল্টর দিন কথা পাতি মো কথা কই লব দিয়ে মানে এনে শিবাবাখর নকব আরে মানে মূর্তি কইস আপনি আপনার একটু কম না এনে শিবাবাখর নকব সব মই শুনা বাইদ ৰব মই কি কইস মই কথাখিনি কই লৈছো তারপর আপনি কব ইন্টারন্যাশনাল মনিটারি ফান্ডে ইন্ডিয়ান ইকোনমিক অহা 2025 ভিতর ফোর্থ লার্জেস্ট ইকোনমি হব বলে কেছে দিস ইজ সেড বাই ইন্টারন্যাশনাল মনিটারি ফান্ড ইট ইজ নট সেড বাই ইন্ডিয়ান গভর্নমেন্ট কেছে 2026 সনের ভিতর ইন্ডিয়ান ইকোনমি থার্ড লার্জেস্ট ইকোনমি হব গতি ডেভেলপমেন্ট হয়েছে কারণে ভারতবর্ষ মানুষ মিত্র দলক ভোট দিছে তার বাইরে কোনো কোনো ইডি কিবা কিবি কোনো কথা নাই ডেভেলপমেন্টের কারণে ভোট হয়েছে আর অনাগত দিনত ডেভেলপমেন্টের কারণে ভোট ভারতের গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল। তার বিনিময়ত ইমান সময় বহি আছো, সময়ৰ মূল্য সকলোৰে আছে, গতিকে সকলে মনে মনে থাকি যদি কথাখিনি শুনে তেতিয়াহ'লে এটা আমাৰ আলোচনা ৰাইজৰ মাজলৈ যাব, এইটো প্ৰথম কথা। এতিয়া কথা হ'ল যে বহুত কথা আলোচনা হ'ল অজিত পাৱাৰৰ পৰা আৰম্ভ কৰি অৰবিন্দ কেজৰিৱাললৈকে, কিন্তু যিহেতু আমি এটা আঞ্চলিকতাবাদী জাতীয়তাবাদী দল, গতিকে মেইনলি মই অসমক কেন্দ্ৰ কৰি কথাকেইটা ক'বলৈ খুজিছোঁ। প্ৰথম কথা হ'ল অসমৰ মানুহৰ, অসমীয়া মানুহৰ আমাৰ এখন দীঘলীয়া ইতিহাস আছে, আমাৰ অসমীয়া মানুহে এখন সংগ্ৰাম কৰিছে, দীঘলীয়া এখন সংগ্ৰাম কৰিছে, আৰু অসমীয়া মানুহে যে সংগ্ৰাম কৰিছে সেই সংগ্ৰাম কৰি আজি অসম আন্দোলনৰ পৰা আৰম্ভ কৰি কা আন্দোলনলৈকে আজি আমি ইমান মানুহ যে হেৰুৱালোঁ, আজি হেৰুৱাৰ বিনিময়ত কিন্তু আমি আজি দুখন ইয়াত ব্ৰিজ বনাই দিবলৈ কিন্তু আমি সেই ইমানকেইজন ডেকা কিন্তু শ্বহীদ কৰা নাছিলোঁ। প্ৰথম কথা, উন্নয়নৰ একেলোকে যিটো প্ৰসংগ আনিছে, তেওঁলোকে কৈছে যে উন্নয়ন কৰিছে। আমি কৈছোঁ যে এইটো সময়ৰ লগত হ'ব লগা উন্নয়ন, আজি সময় বাগৰি গৈ আছে, উন্নয়ন হৈ গৈ থাকিব। আজি হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী হ'লেও ইয়াত ব্ৰিজ বনিলেহেঁতেন হিমন্ত এক মিনিট দাদা মই এটা শব্দ কথা কোৱা নাই, অসভ্য বালি নকৰিব প্লিজ দাদা, অসভ্য বালি নকৰিব, ন আপুনি এইটো কৰিব নোৱাৰে। আজি নৰেন্দ্ৰ মোদীৰ প্ৰতিশ্ৰুতি আছিলে 2016 চনত ছয় জনগোষ্ঠীৰ জনজাতিকৰণ কৰিব, আজি সেই প্ৰশ্নটো নৰেন্দ্ৰ মোদীয়ে আজি ছয় জনগোষ্ঠীৰ কথা আজি এতিয়া 2024 চনৰ ইলেকশ্যনত আহি এটা শব্দ কিয় ক'বলৈ সাহস নকৰিলে? আজি কা আন্দোলনখন, আজি আমি পাঁচজন ডেকা হেৰুৱালোঁ, পাঁচজন ডেকা হেৰুৱাৰ পিছত আজি আমি অসম আন্দোলনত 855 শ্বহীদ হেৰুৱালোঁ, তাৰপিছত 1971 চনত এটা ভিত্তিবৰ্ষ নিৰ্ধাৰণ কৰা হ'ল, তাৰপিছত আজি আকৌ আমাক এতিয়া বিদেশীৰ বোজা জাপি দিবলৈ বিচৰা হৈছে, প্ৰথম কথা। দ্বিতীয় কথাটো হ'ল বিদেশীৰ বোজা জাপি দিবলৈ বিচৰা হৈছে। আজি হাজংসকলক আৰু চাকমাসকলক অৰুণাচলৰ মুখ্যমন্ত্ৰী অপেনলি কৈছে যে হাজংসকলক আৰু চাকমাসকলক কৈছে আপুনি মিছা কথা নক'ব। আজি তেওঁলোকে কৈছে যে হাজং আৰু চাকমাসকলক অসমত তেওঁলোকে সংস্থাপন কৰিব, কিন্তু সেই মন্তব্যত তেওঁলোকে আজি নৰেন্দ্ৰ মোদী অথবা বিজেপি চৰকাৰে, নৰেন্দ্ৰ মোদী অথবা বিজেপি চৰকাৰে অসমৰ এই জাতীয় সমস্যাসমূহক লৈ কোনোদিন তেওঁলোকে মাত মতা নাই। গতিকে আমি ক'বলৈ বিচাৰিছোঁ যে আমাৰ অসমৰ জাতিটোৰ যিসমূহ সমস্যা, জাতীয় যিসমূহ সমস্যা, আমাৰ ভাষাটোৰ লগত জড়িত যিসমূহ সমস্যা, এই সমস্যাসমূহ সমাধান হ'ব লাগিব, আৰু এইসমূহ সমস্যা সমাধানৰ বাট উলিয়াবলৈকে দুখন ব্ৰিজ, দুটা মেডিকেল কলেজৰ নাম লৈ সময়ৰ লগত লগা হ'ব লগা উন্নয়নত আপোনালোকে এনেকৈ দেখুৱাই আপোনালোকে আহি চিঞৰি চিঞৰি ক'বলৈ কি প্ৰমাণ কৰিবলৈ বিচাৰে? ডাঙৰীয়া ইমান দেৰি মনে মনে বহি আপোনালোকৰ কথা শুনি আছোঁ, এটা নুশুনেকে আপোনাৰ সময় ভেলু আছে, আমাৰো সময় ভেলু আছে। অসম জন পৰিষদৰ আন্দোলন কৰা মই এটা কথাই ক'ব বিচাৰিছোঁ যে তেখেতে আৰম্ভ কৰিছে যে আমাৰ অসমীয়া জাতি এটা সংগ্ৰামৰ মাজেৰে কিন্তু জাতীয়তাবাদ পাইছে, আৰু এই সংগ্ৰামত 855 মানুহ শ্বহীদ কৰা, সেইখন কংগ্ৰেছৰ হাত, সেইখন কংগ্ৰেছৰ হাতত ধৰি আজি ইয়াত কেইটামান আঞ্চলিক ৰাজনৈতিক দল ওলাইছে, তেওঁলোকৰ ফান্দি গেলে ইয়াত জাতীয় পৰিষদে
ইলেকশন খেলিছে আর তেওঁলোকৰ সহযোগত আজি বিজেপি বিরোধী মিত্রজোঁটৰ সহযোগত একমাত্র এই 855 জন মানুষের আজি এই রাইজর দলের জাতীয় পরিষদ নামের যে দল এই দল দুটা হল কংগ্রেসের সৃষ্টি কংগ্রেস ফান্ডেড আঞ্চলিক দল কংগ্রেসের আপনি কংগ্রেসের নেতৃত্ব কংগ্রেসের ফান্ডিং দল আর কংগ্রেস দলে 855 জনক শহীদ করলে সেইটো কংগ্রেস দলে যত ভাতৃঘাতী সংঘর্ষ করলে যেটো কংগ্রেস দলে আজি মুসলমান অত্যাচ বলে সেইটো কংগ্রেস দলত এইখন রঙা হাতে আজি গড়ি উঠিছে দুটা দল এটা রাইজর দল এটা জাতীয় পরিষদ তেওঁলোকে অসমৰ মানুহক আঞ্চলিক কথা বুঝাব নালাগে অসমৰ মানুহে জানে যে ডিলিমিটেশন হওয়ার পিছত ডিলিমিটেশন হওয়ার পিছত অসমৰ 90টা সমষ্টি অসমৰ 90টা সমষ্টিত আজি অসমীয়া মানুহে খিলঞ্জীয়া মানুহে আজি মেজরিটি পাইছে অসমৰ খিলঞ্জীয়া আজি এমএলএ হব আমি আমাৰ ভৱিষ্যতৰ প্ৰজন্ম প্ৰতিনিধি খিলঞ্জীয়া পাবা ঠিক আছে ঠিক আছে ঠিক আছে শুনিলক হ্যাঁ ঠিক আছে এখানে কৈছে যে আমি রাইজর দলে অসম জাতীয় পরিষদে বাইদেউ এক মিনিট আমি সেইবিলাক কথা আলোচনা কৰিব লাগে বিজেপি যে প্ৰতিশ্ৰুতিসমূহ কিমান পূৰণ হ'ল সেইবিলাক কথা আজি আলোচনা হ'ব লাগে আজি মই কৈ আছো আজি অসম গণ পৰিষদৰ নেতাগৰাকীয়ে কৈছে যে ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদে হেনো কংগ্ৰেছৰ নেগুৰত ধৰি আমি কংগ্ৰেছৰ নেগুৰত ধৰি আমি ৰাজনীতি কৰিছোঁ কিন্তু আজি আমি কংগ্ৰেছৰ লগ লাগিবলগীয়া হৈছে আজি দেশৰ গণতন্ত্ৰ সংকটত আজি ভাৰতৰ সংবিধান সংকটত আৰু যি সময়ত দেশৰ সংবিধান সংকটত আছে যি সময়ত আজি ভাৰতৰ গণতান্ত্ৰিক ব্যৱস্থাটো সংকটত আছে সেই সময়ত কংগ্ৰেছ নালাগে ভাৰতৰ প্ৰতিটো বিৰোধী দল এক হৈছে ইয়াত কংগ্ৰেছৰ নেগুৰত ধৰাৰ কথা নাই আৰু দ্বিতীয় কথাটো কোৱা হ'ল অসম গণ পৰিষদৰ কোনো নেতাই ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদৰ সমালোচনা কৰাৰ ন্যূনতম অধিকাৰ কেইবাগৰাকীও ছাত্ৰ ছাত্ৰী আছে আমি ছাত্ৰ ছাত্ৰীসকলে কি কয় মই ছাত্ৰ ছাত্ৰীসকলৰ ওচৰলৈ গৈছোঁ আমাৰ মাজত ছাত্ৰ ছাত্ৰী আছে বহুত ছাত্ৰ ছাত্ৰী আছে আমাৰ মাজত ছাত্ৰ ছাত্ৰীসকলে কৈ আছে নিবনুৱা আৰু বানপানী সমস্যা এক নম্বৰত কৈছে যে নিবনুৱা আৰু বানপানী মোদী চৰকাৰ অহাৰ পিছৰ পৰা দেখা পোৱা গৈছে যে উন্নয়নৰ দিশটো কিন্তু গতি লাভ কৰিছে বিশেষকৈ অসমৰ প্ৰেক্ষাপটত আন্তঃগাঁথনি ফালৰ পৰা যিখিনি উন্নয়ন হ'ব লাগে সেইখিনি উন্নয়ন দেখা পাইছোঁ কিন্তু এই ক্ষেত্ৰত এইটোও আমি দেখা পাইছোঁ যে বিশেষকৈ শিক্ষাৰ ক্ষেত্ৰত যিহেতু শিক্ষা আৰু স্বাস্থ্য গণতন্ত্ৰৰ মূল আধাৰ বিশেষকৈ কিন্তু সেই অনুপাতে কিন্তু স্বাস্থ্যকেন্দ্ৰত উন্নয়ন আমি দেখা পোৱা নাই বিশেষকৈ এতিয়াও আমাৰ যি স্বাস্থ্যকেন্দ্ৰত যিমানখিনি সুবিধা পাব লাগিছিল বিশেষকৈ জি এম চি আদি কৰি ছাত্ৰজনৰ ওচৰলৈ গৈছিলোঁ তেখেতে কৈছে যে গুৱাহাটীত আছাংচাৰীত এইমছ হৈছে মেডিকেল কলেজ হৈছে মানে চিকিৎসক নাই পৰ্যাপ্ত মানে ঔষধৰ ব্যৱস্থা নাই বিশেষকৈ দেখা পোৱা গৈছে যে এই 8 তাৰিখে যোৱা তাৰিখে 800 বিধ ঔষধৰ মূল্য বৃদ্ধি হৈছে বিশেষকৈ যি ঔষধৰ মূল্য বৃদ্ধিয়ে কিন্তু সৰ্বসাধাৰণ ৰাইজক জুৰুলা কৰিছে বিশেষকৈ যি সৰ্বসাধাৰণ ৰাইজ যিয়ে সাধাৰণ পেৰাচিটামলৰ পৰা আদি কৰি ৰাইজৰ সমস্যাৰ কথা কৈছে সৰ্বসাধাৰণ যিটো সমস্যা চৰকাৰ যিয়ে নাহক আমাক ৰাইজৰ উন্নয়ন লাগে চৰকাৰ যিয়ে নহওক ৰাইজৰ উন্নয়ন হ'ব লাগে ৰাইজৰ পক্ষত চৰকাৰে কাম কৰিব লাগে ৰাইজৰ গণবিৰোধী কামৰ পৰা চৰকাৰ বিৰত থাকিব লাগে যাৰ জৰিয়তে নেকি চৰকাৰে নিজৰ আগন্তুক দিনত যাতে আকৌ ইলেকশ্যনৰ ইছ্যুবিলাক বিশেষকৈ উন্নয়নমূলক ভিত্তিক হ'ব লাগে ন যিটো আমি দেখা নাপাওঁ বিশেষকৈ ব্যক্তিকেন্দ্ৰিক হৈ পৰে ইলেকশ্যনৰ আগে আগে আক্ৰমণবিলাক ব্যক্তিকেন্দ্ৰিকহে হোৱা দেখা আমি অতি গুৰুত্বপূৰ্ণ কেইবাটাও গুৰুত্বপূৰ্ণ কথা কৈছে আমাৰ ছাত্ৰ ছাত্ৰীসকলে গুৰুত্বপূৰ্ণ কথা কৈছে যে আমি বক্তব্য লৈ পেলাই কাম কৰি আছোঁ আম আদমী পাৰ্টীয়ে বক্তব্য লৈ বিজেপিয়ে বক্তব্য লৈ কাম কৰিছে সেইটো অতি গুৰুত্বপূৰ্ণ কথা পেৰাচিটামলৰ দৰে ঔষধৰ দাম বাঢ়িছে এজন ছাত্ৰই কৈছে যে এইমছ হৈছে চাংচাৰীত মেডিকেল কলেজ হৈছে উন্নয়ন দেখিছে গণি গণি 1,00,000 চাকৰি দিয়াৰ কথা কৈছে আপোনালোকৰ ইটো সিটোৰ কথা কৈ আছিল কিন্তু তেখেতে অতি গুৰুত্বপূৰ্ণ কথা কৈছে বিজেপিৰ হৈ কৈছে যে 1,00,000 গণি গণি চাকৰি দিছে আগতে সেইটো দেখা পোৱা নাছিল এ পি এছ চিৰ কথা কৈছে যে এ পি এছ চিত সংস্কাৰ হৈছে
আৰু এই যিটো মূল্য বৃদ্ধি, আমাৰ বিজেপিৰ প্ৰতিনিধি আছে, অৰ্থাৎ বিজেপিৰ আছে মূল্য বৃদ্ধি, ঔষধ, ঔষধৰ যিটো জনসাধাৰণৰ একেবাৰে মূল সমস্যা, অৰ্থাৎ ঔষধ, ঔষধ হ'ল জীৱনদায়িনী এটা বস্তু, যে ঔষধৰ যেতিয়া দাম এটাৰ পিছত এটা বাঢ়ি থাকে, এই সাধাৰণ মানুহখিনি কেনেকৈ জীয়াই থাকে? কথাটো হৈছে কি যে মূল্য বৃদ্ধিয়ে সকলোকে নিশ্চিতভাৱে চুই যায়, স্পৰ্শ কৰে। আমিও মূল্য বৃদ্ধি হ'লে দুখ পাওঁ, যাৰ কাৰণে চৰকাৰখনে যোৱা সময়ছোৱাত যিটো ইনফ্লেশ্যন ৰেট তাক কমাই ৰাখিবৰ কাৰণে চেষ্টা কৰিছে। যোৱা সময়ছোৱাত যদি আপুনি যিটো কথা কৈছে যে ঔষধৰ মূল্য বৃদ্ধিৰ কথা কৈছে, নিশ্চিতভাৱে ঔষধৰ মূল্য বৃদ্ধিৰ ক্ষেত্ৰতো অত্যন্ত তৎপৰ। এইটো ইনফ্লেশ্যন, অৰ্থাৎ মুদ্ৰাস্ফীতিৰ কথা আমি বুজি পাওঁ, যে মুদ্ৰাস্ফীতিৰ কথা হয় কেনেকুৱা, যে মেনুফেকচাৰিং ইউনিট অসমত, ইণ্ডিয়াত, অৰ্থাৎ ভাৰতত লাহে লাহে বাঢ়িছে, ফলত মেনুফেকচাৰিং যিখিনি বস্তু আছে তাৰ দামখিনি কমি আহিছে, ফলত মুদ্ৰাস্ফীতিত এফেক্ট পৰিছে আৰু মুদ্ৰাস্ফীতি কম হৈ আহিছে। কিন্তু যিখিনি সাধাৰণ, অৰ্থাৎ সকলোকে যিটো নিত্য প্ৰয়োজনীয় বস্তু, সেই নিত্য প্ৰয়োজনীয় বস্তুৰ ভিতৰত ঔষধ, সকলোৱে জানে ঔষধৰ দাম বাঢ়িছে। এই ঔষধৰ দামৰ মই স্পেচিফিক কুৱেশ্যন, অৰ্থাৎ তেখেতৰ পৰা উত্তৰ বিচাৰিছোঁ, যে ঔষধৰ মূল্য বৃদ্ধি সন্দৰ্ভত কি ক'ব? এইটোৱে কিন্তু মুদ্ৰাস্ফীতিৰ যি মাপকাঠি, সেই মাপকাঠি কিন্তু নিৰ্ভৰ নকৰে। মই কৈ দিছোঁ, যোৱা সময়ছোৱাত ঔষধৰ মূল্য বৃদ্ধিৰ ক্ষেত্ৰত কেন্দ্ৰীয় চৰকাৰে অত্যন্ত তৎপৰতাৰে কাম কৰিছে, আৰু নিশ্চিত হয় মই অত্যন্ত দায়বদ্ধতাৰে কৈছোঁ, ই অত্যন্ত সোনকালে তাক নিৰাময় কৰা হ'ব আৰু তাক ৰোধ, মূল্য বৃদ্ধি ৰোধ কৰা হ'ব, স্পষ্টভাৱে নৰেন্দ্ৰ মোদী ডাঙৰীয়া ৰোধ কৰা হ'ব। গতিকে এই গোটেই কথাটোত অসমৰ ক্ষেত্ৰত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ডাঙৰীয়াই এইটো অত্যন্ত গুৰুত্ব সহকাৰে লৈছে, আৰু সকলো যিসকল ডিলাৰ্ছ আছে তেওঁলোকৰ লগত বিভিন্ন ধৰণৰ আলোচনা ইতিমধ্যে স্বাস্থ্য বিভাগৰ জৰিয়তে হৈছে, আৰু সামগ্ৰিকভাৱে মূল্য বৃদ্ধি কেনেকৈ ৰোধ কৰিব পৰা যায়, তাক কণ্ট্ৰল কেনেকৈ কৰিব পৰা যায়, এইকাৰণে কাম কাজ কৰিছে, আৰু একেবাৰে দায়বদ্ধতাৰে কৈছো আগন্তুক দিনত নিশ্চিতভাৱে তাক ৰোধ কৰা হ'ব। ঔষধৰ দামটো কিয় বাঢ়িছে আমি যিমান দূৰ চাই আছো, এওঁলোকে ভাল কথা কৈ আছে, চাওক গভমেণ্ট এখন আহিলে, যিকোনো এখন গভমেণ্টে, বিজেপি হওক, এজিপি হওক, আপ হওক, চৰকাৰবিলাকে কিবা এটা নহয় কিবা এটা ভাল কাম চবতে কৰি থাকে। আগৰ অটল বিহাৰী বাজপেয়ী ডাঙৰীয়া যিবোৰ আঁচনি আছিলে এইবোৰ মনমোহন সিং ডাঙৰীয়া কৰিলে, মনমোহন সিং ডাঙৰীয়া যিবোৰ ইকনমিক ডেভেলপমেণ্ট আনিলে, আঁচনি আনিলে, এইবোৰ কিন্তু বিজেপি বন্ধ কৰি দিলে। লাইক আপুনি এম জি এনৰেগা, এইবিলাক বিভিন্ন আঁচনি আছে, জনধন আঁচনি, তেওঁলোকে নাম চেঞ্জ কৰি বেলেগ বেলেগ কৰিলে। এতিয়া আহিলে মেডিচিনৰ দাম বা নৰ্মেল খোৱা বস্তুৰ দাম কিয় বাঢ়িছে, তাতে মেডিচিনৰ কথাটো আহিলে আমি স্পেচিফিকেলি এইটো মনত ৰাখিব লাগে যে ইলেক্ট'ৰেল বণ্ড যিটো এছ বি আইৰ কেলেংকাৰী হ'ল, এতিয়া আপুনি যদি তাতে চিপ্লাই ইলেক্ট'ৰেল বণ্ডৰ মূল্য বৃদ্ধি কেনেকৈ হৈছে মই কৈ আছো, চিপ্লাই যদি ইলেক্ট'ৰেল বণ্ডৰ নামত বিজেপিক পইচা দিয়ে, অসমৰ মানুহে বুজি পাব, আপুনি ক'বটো দিয়ক, ক'ব দিয়ক, আপুনি ইমান ডাঙৰ মানুহ, আপুনি মেডিচিনৰ দাম বাঢ়িছে, মই কৈ আছো আপুনি বুজিব চেষ্টা নকৰিব, ইলেক্ট'ৰেল বণ্ডটো মেইন কাহিনীটো ইলেক্ট'ৰেল বণ্ড, ইলেক্ট'ৰেল বণ্ডটো এইটো মেইন সমস্যা, ৰ'ব, ঔষধৰ ক্ষেত্ৰত ইলেক্ট'ৰেল বণ্ডটো এইটো মেইন সমস্যা, আপুনি নাজানে নেকি? আজি অৰবিন্দ ফাৰ্মা হওক, চিপলা হওক, ৰ'ব, চিপলা হওক, অৰবিন্দ ফেব্ৰা হওক, ৰ'ব, ক'ব দিয়ক ভাই, ক'ব দিয়ক অলপ, আপুনি এক মিনিট ভাই, ক'ব, আপুনি আপুনি মোৰ ৰিপ্লাই দিব, ৰ'ব, আপুনি মোৰ ৰিপ্লাই দিব, আজি ৰ'ব, আপুনি ৰিপ্লাই দিব, ৰ'ব, ৰ'ব, চাওক, আজি চিপলা হওক, অৰবিন্দ ফাৰ্মা হওক, 14,000 কোটি টকা আপোনালোকে পাইছিলে, আপোনালোকে পাইছিলে, ৰ'ব, আপোনালোকে 14,000 টকা পাইছিলে, আপুনি এনেকৈ কৰিব নেকি? আপুনি এনেকৈ কৰিব, মোক ক'বলৈ দিয়ক, আপুনি উত্তৰ দিব মোক, জাষ্ট এ মিনিট, মই ফিনিশ কৰি আছোঁ, এই ঔষধৰ কোম্পানীবিলাকে যেতিয়া বিজেপিক পইচা দিছে, ঔষধৰ দামটো বাঢ়িবই, আজি কৰোণাৰ নামত ৰেমডেচিভিৰ দিলে, তাতে গৈ পেলাই যিবোৰ ঔষধ ভেজাল কৰোণা বেজি মাৰিলে, এইবোৰ ইলেক্ট গোটেই নিৰ্বাচন আয়োগে হওক, আজি বিভিন্ন পেপাৰ পত্ৰ হওক, রেমডেসিভির ভ্যাকসিন নাছিল ভারতর গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল। গুজরাট
আমি আকৌ কৈছো আমাৰ আম আদমি পাৰ্টিৰ প্ৰতিনিধি অনুৰূপা ডেকাৰজালৈ যে গ্যাসৰ চিলিণ্ডাৰটোৰ পৰা আৰম্ভ কৰি পাকঘৰত যিখিনি আমাৰ আনুষাংগিক বস্তু লাগে নিমখখনক বাদ দি নিমখটোৱে অকণমান লোৱেষ্ট প্ৰাইচ সেই নিমখটো বাদ দি তথাপিও নিমখৰ দামটো বাঢ়িছে আগতকৈ বহুত বাঢ়িছে আজি কেঁচা পাচলি এতিয়া 50 টকাৰ ওপৰত চব কেঁচা পাচলি আপোনাৰ চজিনা আমি 80 টকা পোৱা কিনিবলৈ পোৱা বুলি কৈছোঁ দেই কেজিটোতো নালাগে বাৰু আমাৰ মধ্যবিত্তসকল নিম্ন মধ্যবিত্তসকল যিসকলে আৰ্থিক সাহায্য চৰকাৰৰ পৰা নেপায় তেওঁলোকৰ আজি কিন্তু অৱস্থা অতি বেয়া আৰু যিসকল আমাৰ ব্যৱসায়ী আছে মধ্যম মানে ব্যৱসায়ীসকল বা অকণমান তাতকৈ তল ক্ষুদ্ৰ ব্যৱসায়ীসকল আজি যি ধৰণে টেক্স লাগিছে প্ৰত্যেকটো 18% টেক্স দিব লাগে চবতে চৰকাৰক এই ধৰণৰ যেতিয়া পাচলিৰ দাম আপোনাৰ 50 টকাৰ ওপৰত আপোনাৰ মিঠাতেলৰ দাম 200 টকা তাৰপিছত আপুনি চাব আলুৰ দাম প্ৰতি কেজিত বাঢ়ি গৈছে নূৰ মহম্মদ বুলি এজন খেতিয়কৰ আত্মহত্যা 70-75 লাখ টকা তেওঁ ধাৰ লৈছিলে ধাৰ মাৰিব নোৱাৰি পেলাই তেওঁ আলুৰ মূল্য নেপায় তেওঁ আত্মহত্যা কৰিবলগীয়া হ'ল এইটো এটা ক্ষুদ্ৰ উদাহৰণ কিন্তু এনেকৈ আজি মূল্য বৃদ্ধিৰ কাৰণে মানুহ চলিব নোৱাৰা যিটো পৰিৱেশ পৰিস্থিতি হৈছে এই পৰিৱেশত আপুনি চাব এইটো মই কোৱা কথা নহয় নিবনুৱা বৃদ্ধি পাইছে ময়ো এজন গৃহিণীয়ে হয় যদিও মই বেলেগ প্ৰফেচনত আছো কিন্তু আপুনি একেবাৰে মিছা তথ্য দিলে মই পৰহি দিনাও ইঞ্জিন হেৰি পাৰ লিটাৰ 140 আনিছো বুজি পাইছে মহিলা হিচাপে তেখেতে কি অসুবিধা পাইছে ক'লে মই এতিয়া মহিলা হিচাপে কি কোনখিনি সুবিধা চৰকাৰৰ পৰা পাইছে মহিলা এগৰাকী সাধাৰণ মহিলা এগৰাকী কোনখিনি সুবিধা পাইছে এতিয়া যে মই অকণমান কৈ লওঁ এতিয়া যে 52 লাখ মহিলাক ৰেচন কাৰ্ড দিছে এয়া কিবা সুবিধা হোৱা নাই নেকি অৰুণোদয় হেৰি আঁচনি থৈ দি যে মানদণ্ডৰ মানুহৰ কাৰণে বেছি অসুবিধা হয় এতিয়া অৰুণোদয় আঁচনিৰ জৰিয়তে কম বয়সতে বিধৱা হোৱা মহিলাসকল কম বয়সতে বিধৱা হোৱা মহিলাসকল তাৰপিছত আপোনাৰ বিয়া নোহোৱা মহিলাসকল যিয়ে নিজৰ ঘৰৰ কাৰণে নিজৰ পৰিয়ালটোৰ কাৰণে উচৰ্গা কৰে নিজৰ বয়সখিনি হেৰি কৰে তাৰপিছত সেইবিলাক মহিলা যেতিয়া এটা বয়সত গুচি যায় তেতিয়া সেইবিলাক মহিলাৰ বিয়া নহয় তেনেকুৱা মহিলাৰ কাৰণেও চৰকাৰে আঁচনি ধৰিছে আৰু আপোনালোকৰ দিব্যাংগসকলৰ শাৰীৰিকভাৱে অসমসকলৰ তেওঁলোকৰ মূল্য বৃদ্ধি আপোনাৰ পাকঘৰৰ যিটো আপোনাৰ তেওঁ তথ্যৰ কথা ক'লে সেয়াতো ময়ো নামানো মই শ্বপিং কৰোঁ মই এক লিটাৰ তেলত গৈ বজাৰ কৰিছোঁ নেকি গতিকে তাৰপিছত তাৰপিছত আৰু কৈছোঁ আয়ুষ্মান ভাৰত কাৰ্ডৰ জৰিয়তে 5 লাখ টকাৰ যিটো ইঞ্চুৰেঞ্চ 5 লাখ টকা পৰ্যন্ত যিটো আমাৰ স্বাস্থ্যৰ কাৰণে আমাৰ ভাৰতীয় জনতা পাৰ্টিৰ মূল লক্ষ্য হৈছে সবকা সাথ সবকা বিকাশ মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই নিজকে প্ৰধান সেৱক বুলি ভাবে তেখেতে নিজকে প্ৰধান সেৱক বুলি ভাবে হয় নাই বাৰু তেখেতে নিজকে প্ৰধান সেৱক বুলি ভাবে আৰু আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি প্ৰতিটো মুহূৰ্তত ৰাইজৰ মাজত পাই আহিছোঁ যোৱা বিগত বছৰ মহিলা
আছে আমাৰ মুখ্যমন্ত্রী ৰাইজৰ মাজত থাকিব বক্তা ভিডিও জনিয়া শপিং কৰে কাৰণে সাকে বস্তুবোৰ কমত পায় কিন্তু আমি সাধাৰণ মহিলাপে আমি বজাৰ কৰিবলৈ যাও বজাৰ কৰিলে আমি মানে হাৰাহাস্তিৰ সম্মুখীন হওঁ কাৰণ যেটো আলুৰ দাম 30 টকা 40 টকালৈ বাঢ়ি গৈছে পিয়াজৰ দাম শাক পাচলিৰ দাম তেও আমি হোলসেলত সকলো মহিলা না যায় কারণ সকলো মহিলার হোলসেল চিন না পায় আমি সাধারণ মহিলা খিনির কথা ইয়াত উলিয়াইছো তেও যদি কোনবা বেলে মহিলা হোলসেলত যায় কারণ সকলো মহিলার গাড়ি সকলো মহিলার গাড়ি না থাকে আর তেও যে কইছে অরুণোদয় আসলে 1250 টাকা পায় এজনী মহিলার কারণে কি 1250 টাকাই যথেষ্ট নেকি আপনি কব পারিব নেকি এগারী মহিলা 1250 টাকা চলিব পারে বলে আপনি মাইনা চালিব আপনি এটা কানা নাই মহিলাসকলে 1250 টকা পাইছে কিন্তু এটো একেবারে সঁচা কথা যে 1250 টকাত এখন ঘর নচলে এটো সঁচা কথা কিন্তু তার সলনি যিকোনো সরকারই না হোক কিয় কংগ্রেসে হোক বা বিজেপি হোক তার সলনি এনেকুৱা করব নোৱাৰিনে যে মহিলাসকলক আমি সবলীকরণ করব নোৱাৰিনে যেনেকে আপনার বিয়া দিয়ে লোনটো লবলে বহুত কঠিন মই নিজে চেষ্টা করে নোৱাইলো তেনেকুৱা ধরনের যদি আমি যদি 40,000 বা 50,000 টাকা দি পেলাই মহিলাক সবলীকরণ করব নোৱাৰিলে আচার বনোৱা পাপড় বনোৱা বহুত ধরনের কথা আছে মই নিজে উল গুঠো মই মোৰ আন্দাজত 4-5 গৰাকী মহিলাক মই সংস্থাপন দিছোঁ তেনেকৈ চৰকাৰে তেনেকুৱা ধৰণৰ সংস্থাপন দিব নোৱাৰেনে এইটো প্ৰশ্ন মোৰ অকল বিজেপি বুলি নহয় যোন চৰকাৰে নহওক এই প্ৰশ্নটো মোৰ চৰকাৰলৈ যিকোনো চৰকাৰ মূল্য বৃদ্ধি হৈছিলে আৰু এতিয়া আম আদমি পাৰ্টিৰ চৰকাৰ পাঞ্জাব আৰু দিল্লীত আছে তাত কি 2 টকাত পায় নেকি চবজি আলু আমাৰ প্ৰতিটো সাজতে প্ৰতিটো দিনতে প্ৰতিখন ঘৰতে লাগে যে মই ভাবিছো আলু সকলোৰে ঘৰতে লাগে কাৰণ বাইদেউ কৈছে নিমখৰ দাম কম আছে আলু পিটিকা কৰি হ'লেও আমি ভাত খাওঁ 2013 চনত যদি 1 কেজি আলুৰ দাম আছিলে 20 টকা আজি এতিয়াতো আমি 20-22 টকা 25 টকাত আলু মই যোৱাকালি আলু কিনিছোঁ 25 টকা গতিকে 13-ত যদি 20 টকা আছিল আজি 10 বছৰ পিছত হ'ব পাৰে 11 বছৰ পিছত এইটো সাধাৰণ কথা কাৰণ তেওঁলোকে আমার মতন আরো মহিলা আছে আমার গৃহিণী আছে তেখেতকালে বহি আছে ইমান সময় শুনি আছে আমি তেখেতকালের ওচরত আহিছো তেখেতকালের অভিজ্ঞতা বহুত যে পাকঘরত ইমান বছর ধরে তেখেতকালে দেখিছে কি কয় নিরপেক্ষভাবে খুব সুন্দরকে পাকঘরের মূল্য সঁচাকৈ অসুবিধাত পৰিছোঁ তাতে মোৰ হাজবেণ্ডো নাই মোৰ পৰিয়ালৰ ইনকামো নাই আৰু দ্বিতীয়তে মই অৰুণোদয় ফৰ্ম ফিল আপ কৰিছিলোঁ সেয়াও নাপালোঁ বিধৱা পেঞ্চন বিচাৰিছিলোঁ সেয়াও নাপালোঁ মোৰ কাষৰ মানুহগৰাকীয়ে কয় আপুনিতো বিজেপিৰ মানুহ নহয় আপুনি এইটো বিজেপিৰ মানুহ নহয় আপুনি কেনেকৈ পাব বিজেপিলৈ আহক তেতিয়াহে পাব এইটো কেনেকুৱা কথা কয় বাৰু কওক আৰু মোৰ ল'ৰা ভৰি এখন নাই তাৰ কাৰণে মুখ্যমন্ত্ৰীক মই 3খন দৰখাস্ত দিলোঁ আজিলৈকে মই 5টা টকাও নাপালোঁ তথাপিতো আছোঁ আৰু জীয়াই পেলাই ইটো সিটো পাইছে মোৰ নাম দীপ্তি শৰ্মা হাতগাঁও পাইছোঁ গোটেই কথা তেখেতে যিটো কথা কৈছে অৰুণোদয় সম্পৰ্কে তেওঁ এপ্লাই কৰিছিলে পোৱা নাই নিশ্চিতভাৱে হয়তো অৰুণোদয় যিটো স্কিম এই কণ্ডিচনত হয়তো তেওঁৰ অহা নাই বা কিবা এনেকুৱা হৈছে নিশ্চিতভাৱে পাব তেখেতৰ ৰেচন কাৰ্ড থকা লোকে অৰুণোদয় পাব মুখ্যমন্ত্ৰী ডাঙৰীয়া তেওঁ মোক বহুত সহায় কৰে দেই বহুত মই বিপদত পৰিলে হাত পাতোঁ সদায় মোক পা পইচা দি সহায় কৰি থাকে তাই মোৰ ওচৰতে আছিলে
সেইফালে তাইৰ পৰা মই বহুত সহায় পাইছোঁ। তাই মোক কৈছিলে বাইদেউ মই কিবা এটা চেষ্টা কৰিছোঁ আৰু দ্বিতীয়তে পঞ্চাছ টকাটোৱে যথেষ্ট নহয়, এটা চিলিণ্ডাৰ আমি কিনিব লাগিব 10,000 টকা আৰু 200 টকা আপুনি কি কৰিব? মোৰ ল'ৰা কিডনী প্ৰব্লেম আছে, তাৰ ঔষধ কিনিব লাগে, এটা এটা ঔষধৰ ষ্টিপৰ দাম 500-400 এনেকুৱা। মোৰোতো ৰেচন কাৰ্ড আছে, মই ৰেচন কাৰ্ড এতিয়ালৈকে অৰুণোদয় পোৱা নাই। হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ে কৈছে নিৰ্বাচনৰ পাছত সকলো মোৰ হাজবেণ্ডৰ কাৰণে মই ঔষধ কিনিবলৈ গৈছিলো, সেইদিনাখন হস্পিটেলত ঔষধৰ দাম বাঢ়িলে, চিলিণ্ডাৰৰ দাম বাঢ়িছে, মই কেনেকৈ কিনিম? মই এটা মধ্যবিত্ত ঘৰৰ ছোৱালী হ'ব হয়। আমাৰ মাজত যি সমস্যা আছে, সমস্যাসমূহ সমাধান কৰাৰ বাবে জয়ন্ত গোস্বামী ডাঙৰীয়া আছে। আমি জয়ন্ত গোস্বামী ডাঙৰীয়াৰ ওচৰলৈ আহিছোঁ যে তেখেতসকলে উজ্বলাও পোৱা নাই, একো পোৱা নাই, যিটো অভিযোগ কৰিছে গোটেই আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ যিমানবিলাক কল্যাণকামী আঁচনি আছে, এই কল্যাণকামী আঁচনিসমূহ ন্যায় আমি ন্যায় দিয়া হৈছে। এতিয়া কথাটো হৈছে কি যে যিসকলে নাই পোৱা নিশ্চিতভাৱে তেওঁলোকে পাব, আৰু এটা কথা কি যে যিসকল দুখীয়া দৰিদ্ৰ কৃষক শ্ৰমিক আৰু মহিলা আৰু যুৱক এই কেইটাকে উন্নয়নৰ কাৰণে ভাৰতীয় জনতা পাৰ্টিয়ে কাম কাজ কৰিছে। প্ৰত্যেকগৰাকী গৃহিণীৰ ওচৰলৈকে উজালা যাব, প্ৰত্যেকগৰাকী গৃহিণীৰ ওচৰতে অৰুণোদয় যাব, প্ৰত্যেকগৰাকী গৃহিণীৰ ওচৰতে বিনামূলীয়া চাউল যাব, প্ৰত্যেকগৰাকী গৃহিণীয়ে ঘৰ পাব, পকা ঘৰ পাব। 4,00,000 পকা ঘৰ অসমত নিৰ্মাণ কৰিলে, 4,00,000 পকা ঘৰ। আপুনি চাই অসমৰ 60% ঘৰত নল জল যোজনাৰ জৰিয়তে বিশুদ্ধ খোৱা পানী দিলে। আজি যদি চাই প্ৰত্যেকগৰাকী মহিলাই বিজেপি নোহোৱা কাৰণে নাপাব নেকি? ভাৰতীয় জনতা পাৰ্টীয়ে সকলোকে লৈ কাম কাজ কৰে, কোনো ইয়াতে দল বৰ্ণ নিৰ্বিশেষে কাম কৰে। নিশ্চিতভাৱে মহিলাগৰাকী আজি এই মঞ্চৰ পৰা স্পষ্টভাৱে দায়বদ্ধভাৱে কৈছো, আগন্তুক নিৰ্বাচনৰ ঠিক পাছতে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া কৈছে আমাৰ আজিৰ অনুষ্ঠানত উপস্থিত থকা সকলকে ধন্যবাদ জনাই আজিৰ অনুষ্ঠান ইমানতে সামৰণি মাৰিছোঁ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল।